অবশেষত আৰক্ষীৰ জালত পৰিল SCERT কেলেংকাৰীৰ খলনায়িকা শেৱালী দেৱী শৰ্মা দুৰ্নীতিগ্ৰস্ত IAS বিষয়া শেৱালী দেৱীৰ লগতে আন তিনি অভিযুক্তক প্ৰতিনিশা ৰাজস্থানৰ পৰা গ্ৰেপ্তাৰ কৰে অসম আৰক্ষীয়ে অবশেষত গ্ৰেপ্তাৰ হ'ল 105 কোটি টকীয়া কেলেংকাৰীৰ মূল অভিযুক্ত শেৱালী দেৱী শৰ্মা Rajasthanor Azmeror pra durniti nibaroke griftar korile SCERT kelengkarir obhijukto Kewali Devi Sharma Rajasthanor Crossland Kothali namor hotelot atmagopon kori thoka obosthat Rajasthan arokkhir sahajogot mukhyamantri durniti nibarok aru tadaroki kukhe griftar korile IAS Kewali Devi Sharma Kewali Devi Sharma logote hotelkhonor pra teor jwaek Ojit Pal Singh বন্ধু আমিন আৰু সহায়িকা মাজনী কাইঠাকো গ্ৰেপ্তাৰ কৰে সিএম ভিজিলেন্সে ৰাজস্থানৰ স্থানীয় আদালতত হাজিৰ কৰোৱাই আটাইকে ট্ৰেঞ্জিট ৰিমাণ্ডত গুৱাহাটীলৈ অনাৰ ব্যৱস্থা কৰা হৈছে উল্লেখযোগ্য যে যোৱা 11 এপ্ৰিলত নিলম্বিত IAS বিষয়া শেৱালী দেৱী শৰ্মাক মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাই 105 কোটি টকীয়া SCERT কেলেংকাৰীৰ ধন আত্মসাতৰ গোচৰ সন্দৰ্ভত জেৰা কৰিছিল ইয়াৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল শেৱালী দেৱী শৰ্মা আনহাতে IAS শেৱালী দেৱী শৰ্মাৰ কনিষ্ঠ কন্যা বিজিতা শৰ্মাৰ একাউণ্টত জমা হৈছিল প্ৰায় এই কেলেংকাৰীৰ অংশ হিচাপে 5 কোটি টকা ইয়াৰ পিছতে গ্ৰেপ্তাৰ হোৱা বিজিতা শৰ্মাক সোমবাৰে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে সত্ৰ ন্যায়াধীশৰ আদালতে সোমবাৰে বিশেষ ন্যায়াধীশৰ অনুপস্থিতিত জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰা হৈছিল বিজিতা শৰ্মা Bureau report, News18, Assam Northeast. Baghor Kukur Sikar.